নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ দীপাৱলী প্ৰাক্ষণত ৰাজ্য চৰকাৰৰ কৰ্মচাৰীলৈ সুখবৰ ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ মৰগীয়া মানদণ্ড বৃদ্ধি কৰা হৈছে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীয়ে ডিএ 3% বৃদ্ধি কৰা হৈছে 55% লৈ বৃদ্ধি পালে চৰকাৰী কৰ্মচাৰী ডিএ পূৰ্বে 50% আছিল ৰাজ্য চৰকাৰৰ কৰ্মচাৰী ডিএ জুলাইৰ পৰা কাৰ্যকৰী হোৱাকৈ ডিএ বৃদ্ধি কৰা হৈছে ডিসেম্বৰৰ পৰা কৰ্মচাৰী পাব বৰ্ধিত ডিএ রাজ্যিক কর্মচারী পাব 4 মাহৰ বকেয়া ধন 4টা কিস্তিত কর্মচারীক দিয়া হব 4 মাহৰ বকেয়া কেন্দ্রীয় কর্মচারী সমপর্যায়ৰ হল এতিয়া রাজ্যিক কর্মচারী দিয়ে কাইলৈ রাজ্য চৰকাৰৰ কর্মচারীয়ে পাব দৰমহা এবাৰ দীপাৱলীৰ বাবে আগতীয়াকৈ দৰমহা দিয়াৰ সিদ্ধান্ত লৈছে রাজ্য চৰকাৰে জীবন্ত ৰাখ পতা কমিটিলৈ 25,000 টকা ঘোষণা কৰা হৈছে প্ৰায় 2,000 ৰাখ কমিটিয়ে লাভ কৰিব 25,000 টকা ৰাখ পাতিবলৈ প্ৰশাসনক দিব নালাগে অনুমতি মাছুল রিলায়েন্সৰ সৈতে মুকৰিব ৰাজ্য চৰকাৰে গ্ৰীণ অইল গ্ৰীণ এনাৰ্জিৰ বাবে ৰিলায়েন্সৰ এমঅ দেওবাৰে কেবিনেট বৈঠকৰ অন্তত এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ফেব্ৰুৱাৰীত ঘোষণা হ'ব এডিআৰী পৰীক্ষাৰ ফলাফল ফেব্ৰুৱাৰীত ঘোষণা হ'ব তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল 10 মে'ত দিয়া হ'ব এডিআৰীৰ নিযুক্তি নতুনকৈ আৰু 15,000 চাকৰিৰ বিজ্ঞাপন দিয়া হ'ব দেওবাৰে কেবিনেটৰ অন্তত এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰধানমন্ত্ৰীলৈ ধন্যবাদ সূচক পত্ৰ লিখা হ'ব 3 নৱেম্বৰৰ পৰা 9 নৱেম্বৰলৈ ৰাজ্যত অনুষ্ঠিত হ'ব ভাষা গৌৰৱ সপ্তাহ অসমীয়া ভাষা দ্ৰুপদী ভাষাৰ স্বীকৃতি পোৱাৰ বাবে আয়োজন হ'ব ভাষা গৌৰৱ সপ্তাহ ভাষা গৌৰৱ সপ্তাহত লিখা হ'ব প্ৰধানমন্ত্ৰীলৈ পত্ৰ অৰ্জুন জয়ন্ত তালুকদাৰক ডিএছপি পদত নিযুক্তি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰে কেবিনেট বৈঠকত তামোলপুৰ জিলাত নিৰ্বাচন বিভাগে স্থাপনত অনুমোদন প্ৰদান কৰিছে এনআৰএলত 205 কোটি টকাৰ বিনিয়োগ ৰাজ্য চৰকাৰৰ এডিআরির চতুর্থ বর্গর পরীক্ষা দেওবারে পুয়া 9 বজাৰ পৰা 11:30 বজালৈ অনুষ্ঠিত হল প্রথম পরীক্ষা আর দুপুরিয়া 1:30 বজাৰ পৰা বিয়লি 4 বজালৈ হব দ্বিতীয় পরীক্ষা রাজ্যের 1,484টা কেন্দ্রত অনুষ্ঠিত হয়েছে নিযুক্তি পরীক্ষা চতুর্থ বর্গ পরীক্ষাত অবতীর্ণ হয়েছে 13,29,132 প্রার্থী 42টা বিভাগত 5,023টা পদৰ বাবে অনুষ্ঠিত হয়েছে চতুর্থ বর্গ পরীক্ষা পরীক্ষা কেন্দ্রসমূহত গঢ়ি তোলা হয়েছে কটকটীয়া নিরাপত্তা ব্যবস্থা দেওবাৰে পুৱাৰে পৰা পৰীক্ষা কেন্দ্ৰসমূহৰ বাহিৰত পৰীক্ষাৰ্থীৰ ভিৰ চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ বাবে কৰ্তন হৈছে ইণ্টাৰনেট সেৱা দেওবাৰে পুৱা 8:30 বজাৰ পৰা 4 বজালৈ কৰ্তন হৈছে ইণ্টাৰনেট সেৱা অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰতো এডিআৰীৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা নিয়াৰিকৈ অনুষ্ঠিত কৰিছে আৰক্ষী প্ৰশাসনে শিৱসাগৰ জিলাৰ মুঠ 72টা কেন্দ্ৰত অনুষ্ঠিত হৈছে এডিআৰীৰ চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা দেওবাৰে পৰীক্ষাৰ বাবে কৰ্তন কৰা হৈছে ইণ্টাৰনেট সেৱা এডিআরি চতুর্থ বর্গর পরীক্ষার বাবে গোঁসাই গাঁৱৰ সেন্ট এন্থনি হাইস্কুলত পরীক্ষার্থী ভিড় পরীক্ষা কেন্দ্র বাহিৰত আৰক্ষী অর্ধসামরিক বাহিনীয়ে তন্নতন্নকৈ পরীক্ষা করে পরীক্ষার্থীসকলক গোঁসাইগাঁও মহাবিদ্যালয় পরীক্ষা কেন্দ্রের বাহিৰত একাংশ শিক্ষিত যুবকৰ ব্যতিক্রমী পদক্ষেপ পরীক্ষার্থী দুচকীয়া চাৰিচকীয়া বাহন ৰখাৰ বাবে যুবকসকলে বনাইছে অস্থায়ী কাৰ পাৰ্কিং 20-50 টকাৰ বিনিময়ত নিজৰ জিম্মাত ৰাখিছে বাহনসমূহ ৰাজ্যৰ আন জিলাৰ লগতে কোকৰাঝাৰতো অনুষ্ঠিত হৈছে এডিআৰী চতুৰ্থ বৰ্গৰ পৰীক্ষা দেওবাৰে পুৱাৰে পৰা পৰীক্ষা কেন্দ্ৰসমূহত দেখা গৈছে চাকৰি প্ৰত্যাশীৰ দীঘলীয়া শাৰী পৰীক্ষা কেন্দ্ৰসমূহত কটকটীয়া নিৰাপত্তা বেষ্টনী দৰঙৰ 44টা কেন্দ্ৰত অনুষ্ঠিত হৈছে এডিআৰী পৰীক্ষা দেওবাৰে পিছবেলা 25টা কেন্দ্ৰত অনুষ্ঠিত হৈছে পৰীক্ষা দেওবাৰে আগবেলা এডিআৰী পৰীক্ষা 30,001 পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে আৰু পাছবেলা 21,300 পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে এডিআৰী পৰীক্ষাত মঙ্গলদৈ নগৰ বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয় পৰীক্ষা কেন্দ্ৰসমূহত ব্যতিক্ৰমী দৃশ্য এডিআৰী পৰীক্ষা দিবলৈ আহি নিজৰ সামগ্ৰী লৈ বিমূৰত পৰা পৰীক্ষাৰ্থীসকলৰ পৰা মাত্ৰ 20 টকাৰ বিনিময়ত সামগ্ৰীসমূহ ৰখাৰ সুবিধা কৰি দিছে এহাল দম্পতীয়ে গোলাঘাট এমহীয়া শিশুলৈ এডিআৰী পৰীক্ষা দিবলৈ আহিল এগৰাকী পৰীক্ষাৰ্থী মঙ্গলদৈ মহাবিদ্যালয় পৰীক্ষা কেন্দ্ৰত দেখিবলৈ পোৱা গৈছে এই দৃশ্য অভিভাৱকৰ কোলাত কেঁচুৱা টুটি পৰীক্ষা দিছে মাতৃয়ে শোণিতপুৰ জিলাৰ 84টা কেন্দ্ৰত দেওবাৰে আগবেলা অনুষ্ঠিত হৈছে এডিআৰী পৰীক্ষা দেওবাৰে চতুৰ্থ বৰ্গৰ পৰীক্ষাত 41,111গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে ঠিক একেদৰে পিছবেলা জিলাখনৰ 41টা কেন্দ্ৰত 26,661গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে ডিব্ৰুগড় দুৰ্ঘটনাত এডিআৰী পৰীক্ষাৰ্থীৰ মৃত্যু হৈছে চতুৰ্থ বৰ্গৰ পৰীক্ষা দিবলৈ আহি মৃত্যু হৈছে এজন যুৱকৰ দুৰ্ঘটনাত মিলন গগৈ নামৰ যুৱকজনৰ মৃত্যু হৈছে মিলন গগৈ ঘৰ হৈছে টিংখাঙৰ ৰাইডঙীয়াত ঠাকুৰথান বজাৰৰ সমীপত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা জুৱাৰ আড্ডাস্থলীলৈ পৰিণত হৈছে ধুবুৰী চহৰ এই চহৰখনৰ পাৰ্শ্বৱৰ্তী একাংশ দুৰ্গম অঞ্চলত এফালে নাও খেল প্ৰতিযোগিতাৰ গইনালৈ জুৱাৰ আড্ডা বহাৰ অভিযোগ উত্থাপন হৈছে আনকি কালী পূজাৰ গইনালৈ চহৰখনৰ ঠায়ে ঠায়ে জুৱাৰ আড্ডা আৰম্ভ হোৱাৰো অভিযোগ মহানগৰীত সুৰাপাৰীৰ ভয়ংকৰ কাণ্ড শনিবাৰে নিশা মন্দিৰৰ সমীপত সুৰাপান কৰিবলৈ বাধা দিয়াৰ বাবে উদণ্ড যুৱকে জ্বলাই দিছে পদপথৰ দোকান ভাঙি চুৰমাৰ কৰিছে কেইবাখনো পদপথৰ দোকান 6 মাইলৰ ৰোড সেতুৰ সমীপত সংঘটিত হৈছে ভয়ংকৰ ঘটনা
ছয়মাইলৰ একাংশ ব্যৱসায়ৰ ওপৰত তাণ্ডৱ চলালে একাংশ উদণ্ড সুৰা পায়ে গ্ৰাহক আৰু ৰাইজৰ উপস্থিতিতে এফালৰ পৰা কেইবাখনো দোকান চূৰ্ণ বিচূৰ্ণ কৰাৰ লগতে জ্বলাই দিছে আন এখন দোকান কেৱল ইমানেই নহয় গুণ্ডা বাহিনীৰ আক্ৰমণত আহত হৈছে কেইবাজনো ব্যৱসায়ী উৰণহেপিটলত থকা এটা মন্দিৰত সুৰা সেৱনক কেন্দ্ৰ কৰি সংঘটিত হৈছে ভয়ংকৰ ঘটনা উদণ্ড যুৱকৰ দলটোৱে মন্দিৰৰ সমীপতে সেৱন কৰিছিল সুৰা এগৰাকী প্ৰত্যক্ষদৰ্শী মহিলাই বাধা প্ৰদান কৰাত উদণ্ড যুৱকৰ দলটোৱে সংঘটিত কৰিছে এই ভয়ংকৰ কাণ্ড জাগিৰোডত কৰ্তব্যৰত আৰক্ষীক আক্ৰমণ কৰিছে দুৰ্বৃত্তই কৰ্তব্যৰ অৱস্থাতে জাগিৰোডৰ দুজন যান বাহন শাখাৰ আৰক্ষীক আক্ৰমণ কৰে দুৰ্বৃত্তই শনিবাৰে নিশা সংঘটিত হৈছে ঘটনাটো দুৰ্বৃত্তৰ আক্ৰমণত আহত হৈছে যান বাহন শাখাৰ দীপেন নাথ আৰু এম তাদুল হক জাগিৰোডৰ ভকত গাঁৱত এখন কলা ৰঙৰ স্কৰ্পিঅ'ত অহা দুৰ্বৃত্তই চলাইছিল আক্ৰমণ গাড়ীখনত চাৰিজন দুৰ্বৃত্ত আছিল বৰ্তমানলৈকে জাগিৰোড আৰক্ষীয়ে এজন দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই লামডিং ৰেলৱে ষ্টেচনত পিষ্টলসহ এগৰাকী মহিলা আৰু দুজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে নামনিমোৱা 1560-4 ইণ্টাৰচিটি ৰেলৰ পৰা গ্ৰেপ্তাৰ হৈছে আটাইকেইজনক লোককেইজনৰ পৰা উদ্ধাৰ হৈছে এটা 9mm পিষ্টল আৰু 5 গুলী লামডিঙত ৰেল আৰক্ষীৰ অভিযানত উদ্ধাৰ হৈছে পিষ্টলসহ গুলী ডিমাপুৰৰ পৰা গুৱাহাটীলৈ পিষ্টলটো নিয়াৰ বাবে পৰিকল্পনা কৰিছিল গ্ৰেপ্তাৰ কৰা লোককেইজন হৈছে সুদীপ মালাকাৰ ডিমাপুৰৰ লিখামলা ধোং আৰু এগৰাকী যুৱতী মহানগৰীত চোৰৰ টিঘিল ভিলনি ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে লুটি নিলে 20 লাখ টকাৰ সোণৰ গহনা আৰু নগদ ধন পাঞ্জাবাৰীৰ লিম এমক্লেফৰ ব্লক এৰ প্ৰথম মহলাত সংঘটিত হৈছে লুটপাটৰ ঘটনা ধুবুৰীৰ টিপকাই নদীত সংঘটিত হৈছে নাও দুৰ্ঘটনাত এটি শিশুৰ মৃত্যু হৈছে দেওবাৰে পুৱা চলা অভিযানত এটি 3 বছৰীয়া কন্যা শিশুৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে পুৱাৰ ভাগত নূৰ আখতাৰ নামৰ শিশুটিৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে শনিবাৰে নিশাৰ পৰা নিৰুদ্দেশ হৈ আছিল নূৰ আখতাৰ নামৰ শিশুটি শনিবাৰে নিশা দুৰ্ঘটনাত পতিত হৈছিল বিবাহযাত্ৰী কঢ়িওৱাৰ এখন নাও দুখন যন্ত্ৰচালিত নাৱৰ মাজত হৈছে মুখামুখি সংঘৰ্ষ নাওখনত আছিল 34 বিবাহযাত্ৰী 33 নদীৰ বুকুৰ পৰা সুকলমে উদ্ধাৰ কৰা হৈছে শিলচৰ ডায়েগনষ্টিক চেণ্টাৰৰ বিৰুদ্ধে ৰোগীক ভুল ৰিপৰ্ট দিয়াৰ অভিযোগ উত্থাপন হৈছে ৰোগী পৰিয়ালে মালিক আৰু চিকিৎসকৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ ডায়েগনষ্টিক চেণ্টাৰটোত পৰীক্ষাৰ অন্তত এগৰাকী ৰোগীৰ দেহত ষ্টোন ধৰা পৰিছিল কিন্তু আন ঠাইত যেতিয়া পৰীক্ষা কৰিছে তেতিয়া সেই ৰিপৰ্ট ভুল বুলি প্ৰমাণিত হৈছে কামপুৰৰ লুটুমাৰীত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে শনিবাৰে নিশা অগ্নিকাণ্ডত আছিফ আহমেদ আৰু ছাদিকুল ইছলামৰ দুখনকৈ দোকান জ্বলি ভস্মীভূত হৈছে অগ্নিকাণ্ডত প্ৰায় 5 লাখাধিক টকা সা সম্পত্তি ক্ষতিগ্ৰস্ত হৈছে গৰাখহনীয়া কবলত গহপুৰৰ দক্ষিণ অঞ্চল এতিয়া ব্ৰহ্মপুত্ৰ সুঁতি লিমাৰঘাট নদীৰ খহনীয়াৰ ফলত ব্ৰাউনামুখ হৈছে এতিয়া পঞ্চায়তৰ বহু লোকে হেৰুৱাইছে ঘৰ বাৰী মাটি চৰকাৰ খহনীয়া প্ৰতিৰোধৰ বাবে আবেদন জনায়ো কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ কৰিছে স্থানীয় লোকে বছৰৰ 6 মাহে কৃত্ৰিম বানত বুৰ গৈ থাকে উত্তৰ গুৱাহাটীৰ বহু অঞ্চল এই সন্দৰ্ভত কৃত্ৰিম বানত আবদ্ধ লোকসকলে বহু আবেদন নিবেদন কৰাৰ পিছতো কামৰূপ জিলা প্ৰশাসনে উত্তৰ গুৱাহাটী পৌৰসভাই গুৰুত্ব নিদিয়াৰ অভিযোগ নুমলীগড়ত বন্যহস্তীৰ উপদ্ৰৱ অব্যাহত আছে নুমলীগড়ৰ গুটিবাৰী অঞ্চলৰ এখন চাহ বাগিচাৰ মাজত দুই গজৰাজে যুঁজ কৰাৰ নান্দনিক দৃশ্য প্ৰত্যক্ষদৰ্শী কেমেৰাত বন্দী হয় গজৰাজৰ এই দুঃ চাবলৈ আহিছে বহু লোকে ভিৰ কৰে অঞ্চলটো পৰা দুদিনীয়াকৈ কলিয়াবৰৰ নিজ চিলাবন্ধাত অনুষ্ঠিত হৈছে মহাপালনাম মহোৎসৱ একশৰণ ভাগৱতী সমাজৰ প্ৰতিষ্ঠাতা আচাৰ্য শ্ৰী শ্ৰী লাইৰাম দাস বাপ ঈশ্বৰৰ তিৰুভাৱ তিথি উপলক্ষে উদযাপন কৰা হৈছে মহাপালনাম মহোৎসৱৰ শিৱসাগৰৰ লিতাইপুখুৰীত ৰাইজৰ সহযোগত 6টা নামঘৰত আয়োজন কৰা হৈছে সদৌ অসম ভাওনা সমাৰোহ 24 অক্টোবৰৰ পৰা 30 অক্টোবৰলৈকে অনুষ্ঠিত এই সমাৰোহত 7-দিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচী অনুষ্ঠিত হৈছে মহানগৰী খানাপাৰাস্থিত পদাধিকাৰী মহাবিদ্যালয় প্ৰেক্ষাগৃহত সম্বৰ্ধনা অনুষ্ঠান গোৱাত অনুষ্ঠিত 24 সংখ্যক ৰাষ্ট্ৰীয় পেৰা সাঁতোৰ খেলত অসমৰ 5জন খেলুৱৈয়ে 9টা পদক অৰ্জন কৰাৰ বাবে অসম পেৰা অলিম্পিক সন্থাই জনায় সম্বৰ্ধনা চলিত বৰ্ষৰ 15 নৱেম্বৰত মুক্তি লাভ কৰিব অভিমন্যু নামৰ ছবিখনে বাস্তৱ পটভূমিৰ আধাৰত নিৰ্মিত নতুন অসমীয়া কথাছবি অভিমন্যু প্ৰযোজনা শব্দম এণ্টাৰটেইনমেণ্টৰ মতলেপতিত আহমেদৰ প্ৰযোজনা কৰে সবেহা শব্দম আৰু কাৰ্যবাহী প্ৰযোজনা দেৱজিৎ মজুমদাৰৰ গোৱালপাৰা জিলাৰ জলেশ্বৰত ইলিচ মাছৰ উজান উভয় নদী হৈ পৰিছে জলেশ্বৰৰ মাছৰ বজাৰত ইলিচ মাছ জলেশ্বৰ বজাৰত এতিয়া পানীৰ দৰত বিক্ৰী হৈছে ইলিচ মাছ 300-400 টকাত বিক্ৰী কৰা হৈছে প্ৰতি কিলো ইলিচ মাছ নামৰহাটৰ মেধাৱী ছাত্ৰ মহম্মদ আবু হাছমিউদ দুজাৰ সফলতা ধুবুৰী জিলাৰ নামৰহাটৰ হৰিপুৰ গাঁৱৰ মহম্মদ আবু হাছমিউদ দুজাই 2024 চনৰ নেশ্যনেল ডিফেন্স একাডেমী পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিছে
কাজিৰঙাত অনুষ্ঠিত সদৌ অসম ভিত্তিক দীপানৈ ফুটবল প্ৰতিযোগিতাত বিদেশী মূলৰ খেলুৱৈৰ অংশগ্ৰহণ এই ফুটবল প্ৰতিযোগিতাত নৰ্থ ইষ্ট আলিয়াৰ দলটো হয় আইভৰি কষ্ট দেশৰ আদামা নামৰ খেলুৱৈগৰাকীয়ে কৰে অংশগ্ৰহণ বজাৰত এতিয়া বিশাল আৰু সুমিৰ ফটকা বৰপেটাৰ বজাৰত 2500 টকাত বিশাল আৰু 1500 টকাত ট্ৰেডিং ফুলজাৰি উপলব্ধ হৈছে পূৰ্বে লাদেন নামেৰে জনাজাত আতচবাজি এবাৰ নাম দিয়া হৈছে বিশাল 1500 টকীয়া ফুলজাৰিৰ নাম সলনি কৰি দিয়া হৈছে ট্ৰেডিং ব্যাপক কৰ ফাকিৰে নগাঁৱত ফটকাৰ ব্যৱসায় চলাইছে একাংশই অনা অসমীয়া ব্যৱসায়ীয়ে এই ক্ষেত্ৰত ৰহস্যজনকভাৱে নীৰৱ ভূমিকা পালন কৰিছে জিলা প্ৰশাসনে বজাৰ ভৰি পৰিছে বিভিন্ন ধৰণৰ ফটকা আতচবাজি পোহৰৰ উৎসৱ দীপাৱলী সমাগত বোকাখাটৰ মাটি চাকি ধূনা বাতি আদি মাটিৰ সামগ্ৰী নিৰ্মাণত ব্যস্ত মৃৎশিল্পীসকল কিন্তু মিঠাতেলৰ মূল্য বৃদ্ধিৰ বাবে বোকাখাটৰ মৃৎশিল্পীসকলৰ উপাৰ্জনত পেলাইছে বিৰূপ প্ৰভাৱ সমগ্ৰ ৰাজ্যৰ লগতে কলিয়াবৰতো চলিছে দীপাৱলী প্ৰস্তুতি বিভিন্ন ধৰণৰ ফটকাৰ সমান্তৰালকে বজাৰ ভৰি পৰিছে এটা ৰং বিৰঙী বিভিন্ন লাইটেৰে দীপাৱলী উপলক্ষে বিভিন্ন সামগ্ৰীয়ে ভৰি পৰিছে কলিয়াবৰৰ আমবাগান বজাৰ দীপাৱলী প্ৰাক মুহূৰ্তত বজাৰত উপলব্ধ হৈছে লক্ষাধিক টকাৰ সামগ্ৰী এইবাৰ দীপাৱলী উপলক্ষে মীমাশ্ৰী কলিতা নামৰ মহিলাগৰাকীয়ে প্ৰস্তুত কৰিছে কেইবাটাও প্ৰকাৰৰ মমবাতি দীপাৱলী পোহৰাই তুলিবলৈ সাজু হৈছে মীমাশ্ৰীৰ ৰঙীন মমবাতিসমূহে দীপাৱলী প্ৰাকখনত বাক্সাৰ ৰূপহীৰ ৰাজাবিল গাঁৱত মৃৎশিল্পীসকলৰ ব্যস্ততা বিগত কিছুদিনৰ পৰা বজাৰত বিক্ৰী কৰিবলৈ ৰূপহীৰ ৰাজাবিল গাঁৱৰ মৃৎশিল্পীসকলে তৈয়াৰ কৰিছে মাটিৰ চাকি দীপাৱলীলৈ মাজত মাত্ৰ তিনিদিন বাকী থকা অৱস্থাতে শিৱসাগৰত আতচবাজিৰ দোকানত দেখা গৈছে এতিয়া গ্ৰাহকৰ ভিৰ বিগত বৰ্ষসমূহৰ তুলনাত এইবাৰ কম প্ৰাবল্যৰ আতচবাজিৰ বিক্ৰীতহে অধিক গুৰুত্ব দিছে ব্যৱসায়ীসকলে 35 লাখ টকাৰ বাজেটৰ কৰিমগঞ্জত জাক জমকতাৰে পালন কৰিবলৈ সাজু হৈছে কালি পূজা কৰিমগঞ্জ চহৰত কেইবাখনো বিগ বাজেটৰ পূজা অনুষ্ঠিত হৈছে এইবাৰ 5খন পূজা কমিটিৰ বাজেট হৈছে 20 লাখ টকা কৰিমগঞ্জৰ আটাইতকৈ বিগ বাজেটৰ পূজাখন হৈছে কৰিমগঞ্জ কলেজৰ খেলপথাৰত অনুষ্ঠিত হ'বলগীয়া ৰক্তিমা ফ্লাৱাৰ পূজা প্ৰায় 35 লাখ টকাৰ বাজেটৰ আয়োজন কৰা হৈছে কালি পূজা অযোধ্যাৰ ৰাম মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে পূজাৰ মণ্ডপ ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষ নিতাই মম্বাণ্ডীয়ে 1 লাখৰো অধিক শিশু আৰু মহিলাক বিনামূলীয়াকৈ স্বাস্থ্য পৰীক্ষা আৰু চিকিৎসা প্ৰতিশ্ৰুতি দিছে ৰিলায়েন্স ফাউণ্ডেশ্যনে নতুন স্বাস্থ্য সেৱা পৰিকল্পনাৰ অংশ হিচাপে আগবঢ়াইছে এই সেৱা প্ৰতিগৰাকী ভাৰতীয় কম খৰচত বিশ্বমানৰ স্বাস্থ্য সেৱা আগবঢ়োৱাৰ উদ্দেশ্যৰে আৰম্ভ কৰিছে চাৰ এছ এন ৰিলায়েন্স ফাউণ্ডেশ্যন হস্পিটেল এই হস্পিটেলখনে 10 বছৰ সম্পূৰ্ণ কৰাৰ উপলক্ষে এই স্বাস্থ্য সেৱা আগবঢ়োৱাৰ কথা ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষগৰাকীয়ে ঘোষণা কৰিছে স্বাস্থ্য সেৱা পৰিকল্পনাৰ অংশ হিচাপে জন্মগতভাৱে হৃদৰোগত ভোগা 50,000 শিশুক বিনামূলীয়া পৰীক্ষা আৰু চিকিৎসা কৰোৱা হ'ব একেদৰে স্তন বা চাৰ্ভাইকেল কেঞ্চাৰৰ ৰোগত ভোগা 50,000 মহিলাৰ বিনামূলীয়া চিকিৎসা প্ৰদান কৰা হ'ব জম্মু কাশ্মীৰ ভাৰতীয় সেনাৰ বৃহৎ সফলতা পুঞ্চত পাকিস্তানী সন্ত্ৰাসবাদী গোপন ঘাটি উদ্ধাৰ কৰা হৈছে সেনাই উৎখাত কৰে সন্ত্ৰাসবাদী ঘাটিটো সেনাৰ অভিযানত ঘাটিটোৰ পৰা বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ কৰা হৈছে মুম্বাই বান্দ্ৰাত থকা টাৰ্মিনেল ষ্টেচনৰ 1 নম্বৰ প্লেটফৰ্মত পদপিষ্ট ঘটনা সংঘটিত হৈছে হঠাৎ এখন যাত্ৰীবাহী ৰেল অহাৰ পাছতে যাত্ৰীসকলে দৌৰা দৌৰি কৰাত পদপিষ্ট ঘটনা সংঘটিত হয় আৰু এই ঘটনাত 9জন লোক আহত হৈছে আহতসকলক ততাতৈয়াকৈ উদ্ধাৰ কৰি হস্পিটেলত ভৰ্তি কৰা হৈছে উত্তৰ প্ৰদেশৰ কানপুৰত 4 মাহ পূৰ্বে নিৰুদ্দেশ হোৱা মহিলাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে জিমৰ প্ৰশিক্ষক হিচাপে প্ৰশিক্ষকে মহিলাগৰাকীক হত্যাৰ কথা স্বীকাৰ কৰিছে আৰক্ষী সোধা পোছাত পোহৰলৈ আহিছে এই সমগ্ৰ ঘটনা আৰু ইয়াৰ পিছতে দেখা পোৱা গৈছে তীব্ৰ চাঞ্চল্য ডেনাৰ প্ৰভাৱ পৰিছে অসমৰ সমীপৰ জলপাইগুৰি জিলাত তিস্তা নৈৰ পাৰৰ জিলাখনত সম্প্ৰতি ডেনাৰ প্ৰভাৱত লেণ্ডফলৰ সৃষ্টি হৈছে ইতিমধ্যে ত্ৰাসিত কৃষকসকলে অসমতে যুদ্ধকালীন তৎপৰতাৰে শস্য চপোৱা আৰম্ভ কৰিছে উত্তৰ প্ৰদেশৰ আমৰহাত দুৰ্লভ প্ৰজাতিৰ মৃত পেংগুইন বনৰৌ উদ্ধাৰক লৈ চাঞ্চল্য ইতিমধ্যে দুষ্প্ৰাপ্য প্ৰজাতিৰ বনৰৌটোক চাবলৈ বিভিন্ন ঠাইৰ পৰা মানুহৰ ফোন হৈছে ৰাজস্থানৰ উদয়পুৰত শোকাবহ ঘটনা শনিবাৰে দুপৰীয়া খেতিপথাৰত কাম কৰি উভতাৰ পথতে দুৰ্ঘটনা ক্ৰমে কুঁৱাত পৰি মৃত্যু হয় এগৰাকী কিশোৰী কিশোৰীগৰাকীৰ ঘৰ সমীপৰ প্ৰকাণ্ড কুঁৱাটোলৈ ওচৰতে থাকে কিন্তু কি কাৰণে আহিছিল তাক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে ইজৰাইলৰ ইৰাণ আক্ৰমণক লৈ বিশ্বজুৰি প্ৰতিক্ৰিয়া শুকুৰবাৰে নিশা ইৰাণত দীৰ্ঘ দূৰত্ব ভেদি ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰিলে ইজৰাইলে ইজৰাইলক ক্ষতি কৰিবলৈ চেষ্টা কৰিলে ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ল ইৰাণ শুকুৰবাৰে ইৰাণৰ কেইবাটাও স্থানত মিছাইলেৰে আক্ৰমণ কৰাৰ পিছত ইজৰাইলৰ শেষ সকিয়নি প্ৰদান কৰে ইৰাণক মধ্য প্ৰাচ্যত ইজৰাইলে শাস্তি বিচাৰে যদি ইৰাণৰ পৰা অহা ভাবুকিসমূহৰ প্ৰত্যুত্তৰ দিবলৈ সাজু ইজৰাইল
ভাৰতত থকা দেখনৰ ৰাষ্ট্ৰদূত ডিউবেন আজাৰে প্ৰকাশ কৰা অনুসৰি প্ৰত্যক্ষ বা পৰোক্ষভাৱে ইৰাণৰ পৰা অহা ভাবুকিসহ প্ৰতিৰোধ কৰিবলৈ ইজৰাইলৰ ক্ষমতা আছে ইৰাণৰ বহু লক্ষ্যত আঘাত কৰাৰ ক্ষমতা আছে ইজৰাইলৰ ইজৰাইলে কৰা আক্ৰমণ ইৰাণৰ ক্ষেপণাস্ত্ৰ প্ৰতিৰক্ষা ব্যৱস্থাই ৰোধ কৰিবলৈ সক্ষম নহয় কিয়নো ইৰাণৰ ড্ৰোন আৰু ক্ষেপণাস্ত্ৰ প্ৰতিৰক্ষা ব্যৱস্থাক লক্ষ্য কৰি শুকুৰবাৰে ইজৰাইলে চলাইছিল আক্ৰমণ মাছ আৰু হিজবুল্লাহ হৈতে ইজৰাইলৰ বিৰুদ্ধে ইৰাণ ছায়া যুদ্ধত লিপ্ত হোৱাৰ অভিযোগ ইজৰাইলী ৰাষ্ট্ৰদূতগৰাকীৰ ইতিপূৰ্বে 1 অক্টোবৰত ইৰাণে ইজৰাইলৰ লক্ষ্য কৰি প্ৰায় 200টা বেলিষ্টিক মিছাইল নিক্ষেপ কৰিছিল যিয়ে স্বৰূপ উদগাই দিছিল ইৰাণৰ দৰে ৰাষ্ট্ৰৰ মেক্সিকোত ভয়ংকৰ দুৰ্ঘটনা এখন ট্ৰেক্টৰৰ সৈতে যাত্ৰীবাহী বাছৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাৰ পিছতে দহ হাৱাইত বাগৰি পৰিছে বাছ আৰু ট্ৰেক্টৰ দুৰ্ঘটনাত 19 জনকৈ লোকৰ মৃত্যু হোৱাৰ লগতে গুৰুতৰভাৱে আহত হৈছে 6 জন লোক মেক্সিকোৰ মধ্য ৰাজ্য জাকাটছত সংঘটিত হৈছে এই ঘটনা ডিজে ক্লাৰ্ক কেণ্টৰ বিয়োগ দুৰাৰোগ্যৰ কৰ্কট ৰোগত যুঁজি হাৰ মানিলে ডিজে ক্লাৰ্ক কেণ্টে 58 বছৰ বয়সত মৃত্যু হয় ডিজে ক্লাৰ্ক কেণ্টৰ ছচিয়েল মিডিয়াযোগে ক্লাৰ্ক কেণ্টৰ পৰিয়ালে সদৰি কৰিছে এই খবৰ লেবাননৰ পিছত ইৰাণত আক্ৰমণ ইজৰাইলৰ ইৰাণৰ ৰাজধানী তেহৰাণত ধাৰাসাৰ বোমা বৰ্ষণ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে 1 অক্টোবৰত ইৰাণে ইজৰাইলত চলোৱা ক্ষেপণাস্ত্ৰ আক্ৰমণৰ প্ৰতিশোধ ইজৰাইলৰ ইজৰাইলৰ আক্ৰমণৰ বাবে সাময়িকভাৱে বন্ধ ইৰাণৰ সামৰিক বিমান পৰিবহণ সেৱা সলনি কৰা হৈছে তেহৰাণৰ পৰা চলাচল কৰিবলগীয়া কেইবাখনো বিমানৰ যাত্ৰা পথ বহুকেইখন বিমানৰ যাত্ৰা বাতিল কৰিছে ইৰাণৰ সামৰিক বাহিনী মধ্যপ্ৰাচ্যত আমেৰিকাৰ বিদেশ মন্ত্ৰীৰ ভ্ৰমণৰ সামৰণিৰ পিছতে ইৰাণত আক্ৰমণ ইজৰাইলৰ ছিৰিয়াই ইৰাণৰ আকাশমাৰ্গত ক্ষেপণাস্ত্ৰৰ উপস্থিতি ধৰা পেলোৱাৰ কথা সদৰি কৰিছে ইজৰাইলে ইৰাণ আক্ৰমণ কৰাৰ পিছতে এতিয়া মধ্যপ্ৰাচ্যত সৃষ্টি হৈছে তীব্ৰ উত্তেজনা ইজৰাইলৰ ইৰাণ আক্ৰমণ সন্দৰ্ভত ফাইল হৈছে আমেৰিকাৰ গোপন পত্ৰ আমেৰিকাৰ চোৰাংচোৱা বিভাগে প্ৰস্তুত কৰিছে দুটা ফাইল গোপন ফাইলত আছিল ইৰাণৰ বহুকেইটা সামৰিক ঘাটিৰ চোৰাংচোৱা উপগ্ৰহৰ ছবি তথ্য আৰু ক্ষেপণাস্ত্ৰৰ ভাণ্ডাৰ বিশদ বিৱৰণ বাংলাদেশত হিন্দু সংখ্যালঘুসকলৰ মহাসমাৱেশ সংখ্যালঘু হিন্দুসকলৰ সংগঠন বাংলাদেশ সনাতন জাগৰণ মঞ্চই আয়োজন কৰা এই সমাৱেশক লাখ লাখ হিন্দু লোকে সমবেত হৈছে দেশখনত সংখ্যালঘু লোকৰ ওপৰত চলি থকা নিৰ্যাতন বন্ধ কৰা সম অধিকাৰ আৰু সুশাসনৰ দাবীত কৰা হৈছে সমাৱেশ পুনৰ উত্তপ্ত হোৱাৰ দিশে বাংলাদেশৰ পৰিস্থিতি বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰৰ বিৰুদ্ধে শ্বেখ হাছিনাৰ দল আৱামী লীগে আন্দোলনৰ কাৰ্যসূচী লোৱাৰ হুংকাৰ নোবেল বিজয়ী অন্তৱৰ্তীকালীন চৰকাৰৰ মুৰব্বী মহম্মদ ইউনুছৰ বিৰুদ্ধে অতি শীঘ্ৰে আন্দোলন কৰাৰ হুংকাৰ দিছে অন্তৱৰ্তীকালীন চৰকাৰৰ কাৰ্যকলাপত অসন্তুষ্ট হাছিনা আৱামী লীগৰ অন্য এটা শাখা ছাত্ৰলীগক সন্ত্ৰাসবাদী সংগঠন হিচাপে ঘোষণা কৰিছিল চৰকাৰখনে অন্তৱৰ্তীকালীন চৰকাৰৰ ঘোষণাৰ পিছতে দেশখনত নিষিদ্ধ হৈছিল ছাত্ৰলীগ ইতিমধ্যে আৱামী লীগৰ শ্বেখ হাছিনাসহ 45 জন নেতা কৰ্মীৰ বিৰুদ্ধে জাৰি কৰিছে গ্ৰেপ্তাৰী পৰোৱানা অন্তৱৰ্তীকালীন চৰকাৰৰ বিৰুদ্ধে আৱামী লীগে ৰাজনৈতিক কাৰ্যকলাপ আৰম্ভ কৰাৰ প্ৰস্তুতি আৱামী লীগৰ সৰু সৰু ৰাজনৈতিক দলৰ সৈতে একত্ৰিত হৈ ৰাজনৈতিক কাৰ্যকলাপ দলটোৰ দেশখনত শীঘ্ৰেই নিৰ্বাচন অনুষ্ঠিত নকৰিলে ৰাজপথত আন্দোলনৰ হুংকাৰ আগষ্ট মাহত গাদীচ্যুত হৈছিল শ্বেখ হাছিনা চৰকাৰ 5 আগষ্টত হেলিকপ্টাৰযোগে ভাৰতলৈ পলায়ন কৰিছিল তত্কালীন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাই হাছিনা চৰকাৰৰ পতনৰ পিছতে আৱামী লীগৰ কেইবাজনো নেতা কৰ্মীক গ্ৰেপ্তাৰ কৰিছিল নতুন অন্তৱৰ্তীকালীন চৰকাৰে ভাৰত কানাডাৰ সম্পৰ্কক লৈ নিউজ 18ৰ নেটৱৰ্কৰ সমীক্ষা এই সমীক্ষাত কেইবাটাও বিষয়ত মতামত প্ৰকাশ কৰিছে ভাৰতীয় নাগৰিকে প্ৰায় 4,000 লোকক সামৰি লোৱা এই সমীক্ষাত সোধা হৈছিল 8টাকৈ প্ৰশ্ন দ্বিতীয়খন টেষ্টত 113 ৰাণত পৰাস্ত হৈছে ভাৰত ভাৰতৰ বিৰুদ্ধে 113 ৰাণত জয়ী হয় নিউজিলেণ্ড 12 বছৰৰ মূৰৰ ঘৰৰ মাটিত টেষ্ট শৃংখলা হেৰুৱালে ভাৰতে 2-0ৰ ব্যৱধানত টেষ্ট শৃংখলা জয় কৰিছে নিউজিলেণ্ডে 245 ৰাণ কৰিয়ে ইনিংছ সামৰে ভাৰতে আগৰতলাৰ এম বি পি ষ্টেডিয়ামত ৰঞ্জী ট্ৰফী খেল ত্ৰিপুৰা বনাম মুম্বাইৰ মাজত অনুষ্ঠিত হৈছে ৰঞ্জী ট্ৰফী খেল দুয়োটা দলৰ মাজত অনুষ্ঠিত হ'ব 4খনকৈ খেল আঘাতপ্ৰাপ্ত ৰিয়ান পৰাগে স্থান নেপালে দক্ষিণ আফ্ৰিকাৰ বাবে ঘোষিত ভাৰতীয় দলত জয়পুৰত চলিছে ৰিয়ানৰ সোঁফালৰ কান্ধৰ আঘাতৰ চিকিৎসা ৰিয়ানক প্ৰয়োজন হ'ব দীঘলীয়া জিৰণি ফুট ষষ্ঠ অসম মাষ্টাৰ্ছ গেমছৰ বেডমিণ্টন প্ৰতিযোগিতা কাৰ্বি আংলং ক্ৰীড়া সন্থাৰ আয়োজনত ডিফু ইণ্ডৰ ষ্টেডিয়ামত বেডমিণ্টন প্ৰতিযোগিতা অংশ ল'ব বিভিন্ন জিলাৰ পৰা অহা 150 গৰাকী খেলুৱৈ নলবাৰীৰ ধমধমাৰ বিদ্যালয়ত ভয়ংকৰ ঘটনা সহপাঠীৰ কেঁচিৰ আক্ৰমণত আহত হৈছে দশম শ্ৰেণীৰ এজন ছাত্ৰ নলবাৰী মহিনা হাইস্কুলত সংঘটিত হৈছে এই ঘটনাটো কাজিয়াৰ মাজতে সহপাঠীয়ে আক্ৰমণ কৰে ছাত্ৰজনক
সাবুয়ার খিয়ালগাতি চাহ বাগিচাত দলবদ্ধ ধর্ষণৰ ঘটনা আৰক্ষী জালত চাৰিটা লম্পট বৰ্তমানে পলাতক হৈ আছে এটা লম্পট কিশোৰীক ধৰ্ষণৰ লগতে ভিডিঅ ৰেকৰ্ড কৰিছিল একেটা লম্পটে ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত ঘটনাৰ তদন্ত আৰক্ষীৰ নলবাৰী ককয়াত পত্নী হত্যাকাণ্ডৰ অভিযুক্ত আটক হৈছে স্বামী ধৃত লোকজন হৈছে হীৰকনাথ মৃত মহিলাগৰাকী নবনীতা দাস বিয়াৰ পিছৰ পৰা মহিলাগৰাকীক যৌতুক বিচাৰি অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে মহিলাগৰাকীৰ পৰিয়ালে কৰিছিলে অভিযোগ ডালগুৰি ডিমাকুছিৰ বিদ্যালয়ত আজব ঘটনা পাঠদানৰ সময়তে অন্ধত আচৰণ কেইবাজনো ছাত্ৰীক চিকিৎসাৰ পিছতো অনুৰূপ আচৰণ কৰে ছাত্ৰীকেইগৰাকীয়ে অন্ধবিশ্বাসৰ কবলত ছাত্ৰীকেইগৰাকীৰ অভিভাৱক শিৱসাগৰ অ' এন জি চি কাণ্ডৰ তদন্ত অব্যাহত আৰক্ষীৰ ঘটনাৰ মাষ্টাৰ মাইণ্ড অ' এন জি চি কৰ্মচাৰী তাহিৰুল ইছলামৰ ঘৰত আৰক্ষীৰ পুনৰ অভিযান অ' এন জি চিৰ বিষয়াক গ্ৰেপ্তাৰৰ পৰিকল্পনা কৰি গ্ৰেপ্তাৰ হৈছিল কেইবাজনো অভিযুক্ত মুখ্যমন্ত্ৰীলৈ হাতযোৰ কৰি বিদ্যালয় স্থানান্তৰ নকৰিবলৈ আহ্বান কণ কণ শিক্ষাৰ্থীৰ ছয়গাঁও শিক্ষাখণ্ডৰ অন্তৰ্গত চৰাইমাৰী মেৰগাণ্ডা প্ৰাথমিক বিদ্যালয় স্থানান্তৰক লৈ উত্তাল প্ৰতিবাদ প্ৰতিবাদমুখৰ দক্ষিণ কামৰূপৰ সুন্তলী উচ্চতৰ মাধ্যমিক বিদ্যালয় বিদ্যালয় পৰিচালনা কমিটিৰ সভাপতিৰ বিৰুদ্ধে প্ৰতিবাদ কৰে শিক্ষাৰ্থীসকলে সভাপতি আমজাদ হক চৌধুৰীৰ বিৰুদ্ধে পাঁচ শতাধিক ছাত্ৰীয়ে সাব্যস্ত কৰিছে তীব্ৰ প্ৰতিবাদ কামাখ্যা ৰেল ষ্টেচনত জব্দ হৈছে বৃহৎ পৰিমাণৰ জাল নোট ৰেল আৰক্ষী জালত বিহাৰৰ দুই সৰবৰাহকাৰী ধৃত মহম্মদ আছিক আৰু ছাউথ আলম দুয়োজনৰ পৰা জব্দ হৈছে 23,44,500 টকাৰ জাল নোট গুৱাহাটীৰ পৰা জাল নোট নিবলৈ আহিছিল লোক দুজনে মহানগৰীৰ মালিগাঁও গোচালাত ফেশ্বন শ্ব অসমৰ কেইবাখনো জিলাৰ যুৱক যুৱতীসকলে অংশগ্ৰহণ কৰিছে ফেশ্বন শ্বত নৰ্থ ইষ্ট স্পাৰ্কলিং স্কাই উদ্যোগত অনুষ্ঠিত হৈছে এই ফেশ্বন শ্ব বিদেশ ভ্ৰমণলৈ অসম বিধানসভাৰ আঞ্চনীয়া দল বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ নেতৃত্বত ছিংগাপুৰ ফিলিপাইনছ আৰু অষ্ট্ৰেলিয়া ভ্ৰমণ কৰিব দলটোৱে কমনৱেলথ পাৰ্লিমেণ্টাৰী এছ'চিয়েচনৰ বৈঠকত ল'ব অংশ ধেমাজি কছাৰী মৈদানৰ বাকৰিত গ্ৰন্থ উৎসৱৰ আৰম্ভণি শনিবাৰৰ পৰা নদিনীয়াকৈ অনুষ্ঠিত হৈছে গ্ৰন্থ উৎসৱ ধেমাজি গ্ৰন্থ উৎসৱত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ 60 খণ্ড বিপণীয়ে অংশগ্ৰহণ কৰিছে জাজৰি উচ্চতৰ মাধ্যমিক বিদ্যালয় আদৰ্শ বিদ্যালয়ত উখল মাখল পৰিৱেশ প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সমাৰোহ উপলক্ষে বিশাল সাংস্কৃতিক শোভাযাত্ৰা শোভাযাত্ৰাত অংশগ্ৰহণ কৰে জনপ্ৰিয় অভিনেতা মোহন খ্যাত দীপজ্যোতি কেওটে মহানগৰীৰ খানাপাৰা গণেশ মন্দিৰৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সোণালী জয়ন্তী উদযাপন শনিবাৰৰ পৰা তিনিদিনীয়াকৈ কাৰ্যসূচী প্ৰথম দিনা উলিওৱা হৈছে বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা 1972 চনতে স্থাপন হৈছিল বিদ্যালয়খন হাজোৰ টকৰা দিয়া যুৱ সমাজৰ উদ্যোগত শনি পূজা শনি পূজাখনত এইবাৰ ভৰি দিছে 28 সংখ্যক বৰ্ষত হাজোৰ বিভিন্ন প্ৰান্তৰ ভক্তসকলে ভিৰ কৰিছে পূজাস্থলীত দীপাৱলী আৰু ধনতেৰাছ উপলক্ষে উলুবাৰী ডাটা মেচনে দিছে বিশেষ অফাৰ 29 তাৰিখে ধনতেৰাছ উপলক্ষে পুৱা 8 বজাৰ পৰা খোলা থাকিব ডাটা মেচন টংলাত জয়ৰংগম ৰাষ্ট্ৰীয় নাট সমাৰোহ 24 অক্টোবৰৰ পৰা চাৰিদিনীয়া সমাৰোহ অনুষ্ঠিত হৈছে নাট সমাৰোহত অসমৰ কেইবাটাও দলৰ লগতে অৰুণাচলৰ নাট্য দলেও অংশগ্ৰহণ কৰে মংগলদৈ ছাউথ ক্লাবত দুৰ্গ উৎসৱৰ বঁটা বিতৰণ দৰঙৰ জিলাৰ 3খন পূজা কমিটিলৈ পূজা মণ্ডপৰ শ্ৰেষ্ঠত্ব পুৰস্কাৰ জিলা আয়ুক্ত পৰাগ কুমাৰ কাকতিয়ে প্ৰদান কৰিছে বঁটা মহানগৰীৰ পাঞ্জাবাৰীত থকা শ্ৰীমন্ত শংকৰদেৱ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাগৃহ ষ্টেট বেংক অব ইণ্ডিয়াৰ ষ্টাফ এছ'চিয়েচনৰ একাদশ ত্ৰিবাৰ্ষিক সন্মিলন উত্তৰ পূৰ্বাঞ্চলৰ বাহিৰেও 7খন ৰাজ্যৰ 7টা চাৰ্কুলৰ সদস্যসকলে কৰিছে অংশগ্ৰহণ এই সন্মিলনত বাইহাটা চাৰিআলিত পথৰ আধাৰশিলা স্থাপন কৰে বাইহাটা চাৰিআলিৰ নগাঁও বাইপাছৰ পৰা পুলিচ পইণ্ট হৈ পিয়লি ঘাটা বাইপাছলৈ নতুনকৈ নিৰ্মাণ কৰিবলৈ ওলোৱা পথৰ আধাৰশিলা স্থাপন কৰা কাৰ্যসূচীত অংশগ্ৰহণ কৰে বিধায়ক দিগন্ত কলিতাই Presented by Italian olive oil aru bhekhajor gunere samriddha jack olive oil